नमस्कार की खबर आपनलोक आशा करू सको भले आसे मो भले आसो आपनलोक सकलके मो यूट्यूब चेनेल आन एटी भिडिओले स्वागत तो करिबोलो माने एटा ब्लग बना कारण आमी जे अलप उलाय जाबो लैछो माने बजार करिम बुली एटा की करा होय की नहय ना जानो गले हे गम पाम की फाल लागे ने ना लागे एटा भाबिसो एटु कारणे भिडिओ तो स्टार्ट करिलु ओय ओरो एबार हाय बुली क ओसरा दा তাই ইমান লাজ করে তাই যাবরে হল একচুয়ালি তাই লাজটো ভাঙিব হয়েছিল অকমান লাহে লাহে আর যাবরে হল আর মাস্কটো লৈছো কারণ মাস্ক একেবারে কম্পালসরি বলে কই দিছে আর স্যানিটাইজার হাতত লই লৈছো এতিয়া বলক তেনহলে মোর লগতে আপনার লোকক একেলগে বজারলে লৈ যা এতিয়া আমি আহি পালো বজার মানে মনত ইয়াতে কিবা লম বলি ভাবিছে কি হয় চাও আর ভিতর গিয়ে সোমালোহে আমি ওপরলে গৈ আছো তারপর আর কি এলো কি না আপনার দেখাই আছো কিতাপৰ দোকানত সোমালো কাৰণ ভণ্টিৰ কাৰণে কিবা লাগিছিলে তাইক তাইৰ কিবা নিজৰ নোটছ এনেকুৱা কিবা সেইটো কাৰণে আমি কিতাপৰ দোকানত সোমাই কিতাপ কিনি ল'লোঁ খোৱা তুমি আজি কম পাইছো তুমিয়ে খোৱা চাধা খোৱা নাই মই কৈছোঁ চাহ খাব মন গৈছে চাহ চাটা খাব মন গৈছে তা লগাই দিছ চাটা খাব মন গৈছে বুলি কৈছে নাই কোৱা ইয়াত পাবা কিন্তু দোকান নিজে কোৱা দেজি এতিয়া আমি পেট পূজা কৰিবলৈ আহিছোঁ মানে ক'ৰবাত ওলাই গৈছোঁ আৰু কিবা খোৱা নাযায় এনেকুৱা হ'ব নোৱাৰে বিশেষকৈ মই থাকিলে কাৰণ মই বহুত বেছি ফাষ্টফুড খাই ভাল পাওঁ সেইটো কাৰণে এখন কেফেত সোমাইছোঁ তাৰপিছত খাই মেলি লওঁ তাৰপিছত আৰু ঘৰলৈ যাম বাকী একো নাই এইখিনিয়ে আৰু যিখিনি পাৰোঁ সেইখিনি ভিডিঅ' কৰিছোঁ আপোনালোকক দেখাইছোঁ আশা কৰোঁ আৰু আপোনালোকে ভাল পাব চাই পেলাই আমাৰ খোৱা মেলা হ'ল এতিয়া আমি ওলাইছোঁ আৰু এইখিনি দেখিছেনে ইমান ধুনীয়া মানে ইউনিক লাগিছে ৱালখনত এনেকৈ টাববিলাক থৈ দিছে ইমান ধুনীয়া লাগিছে সেইকাৰণে ভাবিলোঁ এইখিনি ভিডিঅ' কৰি লওঁ এতিয়া আমি ঘৰলৈ গৈ আছোঁ ঘৰলৈ মানে কেফেৰ পিছফালে আমাৰ ঘৰটো আমি য'ত থাকোঁ ৰেণ্টত সেইখিনি আজি নেক্সট ডে হয় মানে মই যোৱাকালি যিটো ভিডিঅ' আপোনালোকক দেখালোঁ যোৱাকালি কৰিছিলোঁ যোৱাকালিৰ পিছত মই ভিডিঅ' বনোৱা নহ'ল সেইখিনি ভিডিঅ' কৰি তাৰপিছত ঘৰত অহাৰ পিছত ভিডিঅ' বনোৱা নহ'ল কাৰণ বেছি দীঘলো নহ'ল ভিডিঅ'টো সেইকাৰণে ভাবিলোঁ সেইখিনি ভিডিঅ'নো কি দিওঁ আৰু আজি অকণমান আৰু ভিডিঅ' কৰি আপোনালোকৰ লগত এইখিনি ভিডিঅ' জইন কৰি আপোনালোকৰ লগত একেলগে শ্বেয়াৰ কৰোঁ যিহেতু পূজা আহিছে পূজা ৰিলেটেডে কিবা শ্বেয়াৰ কৰে যেনেকৈ যোৱাকালি আমি বজাৰ গ'লোঁ বজাৰত বেছি বজাৰ কৰা নাই কাৰণ আমি বেছি অনলাইন কৰিছোঁ আজিকালি বেছিভাগ অনলাইন কৰা যায় কাৰণ ভণ্টিয়ে চাব গৈছিলে তাইৰ কাৰণে কাপোৰ আৰু বেছি তাইৰ ভাল নালাগিলে তাইও আহি ঘৰত আহি আৰু অনলাইন শ্বপিং কৰিলে আৰু অকণমান এনেই কিবাকিবি ল'লোঁ আৰু বজাৰ কৰি খাই মেলি আহি পেলাই ভিডিঅ' কৰা নহ'ল আৰু জানে মই বহুত বেছি এলেহুৱা মই কৈ যাবলৈ মোৰ মানে এলাহটো মোৰ কাৰণে বহুত মেইন মানে মই এলাহত একোৱে কৰিব নোৱাৰোঁ এই কৰিম এনেকৈ এনেকৈ থাকোঁতে যায় সেইটো কাৰণে যোৱাকালি কৰা নহ'ল সেইটো কাৰণে ভাবিছোঁ আজি কৰোঁ নিজকে অকণমান ছেল্ফ পেম্পাৰিং কৰোঁ কাৰণ পূজাও আহিছে আৰু মোৰ স্কিনটো হৈছে বহুত বেছি চেঞ্চিটিভ হয় বহুতেই বেছি মানে মই ফেচিয়েল কৰিব নোৱাৰোঁ মেইন মই ফেচিয়েল নকৰোঁ কৰিছিলোঁ বিয়াৰ আগত সেই বিয়াৰ আগত যি ফেচিয়েল কৰিলোঁ বিয়া আৰু বিয়াত মেকআপ কৰিলোঁ তাৰপিছত মোৰ স্কিনটোৰ অৱস্থা একেবাৰে বেয়া মানে পিম্পল ওলাই মানে অৱস্থা নাই এতিয়া লাহে লাহে ঠিক হৈ হৈ গৈছে তথাপিও আগতে মোৰ পিম্পলছ ওলোৱাই নাছিলে একেবাৰে এই মেকআপ আৰু ফেচিয়েল কৰাৰ পিছত পিম্পলছ ভালেই নহয় এয়া দেখিছে চাগে এয়া পিম্পলছ আৰু আছে মানে
এটা দুটা আজিকালি ওলাই থাকে, কিন্তু বহুতে বেছি চেঞ্চিটিভ, একো দিব নোৱাৰোঁ, একো বেলেগ একো কৰিব নোৱাৰোঁ, যিটো ফেচ ৱাছ ইউজ কৰি থাকোঁ সেইটোৱে কৰিব লাগিব, তাৰ বাহিৰে বেলেগ নোৱাৰোঁ। সেইটো কাৰণে ভাবিছোঁ ঘৰতে নিজকে অকণমান ঠিক কৰোঁ, কাৰণ মোৰ একেবাৰে ব্লেক টিজাৰ্ছ এনেকুৱা নাকত পৰিছে, হোৱাইট টিজাৰ্ছ পৰিছে, বহুত মানে স্কিন বেয়া হৈছে। তো সেইটো কাৰণে ভাবিছোঁ মুখত কিবা লগাওঁ আৰু কি লগাওঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। কিছুমানে চাগে মোৰ ভিডিঅ' চাই পেলাই যাৰ স্কিনবিলাক চেঞ্চিটিভ হয় তেওঁলোকে এইটো ইউজ কৰিব পাৰে, ভাল হয়। আৰু মইও আপোনালোকক লগাই মেলি দেখাম কেনেকুৱা হয়, ভাল হয়নে বেয়া হয়। আৰু অনলাইন শ্বপিঙো কিবা কৈছোঁ পূজা বুলি, মই সেইখিনিও আপোনালোকক দেখাম অনলাইন কি লৈছোঁ। আৰু তেনেহ'লে বলক ভিডিঅ'টো এনেকেই আৰু ষ্টাৰ্ট কৰিলোঁ। এতিয়া মই আপোনালোকক কৈছিলোঁ যে মই মুখত কিবা দিম বুলি, মানে নিজৰ এইটো পেক টাইপৰে হয় যাৰ মানে মুখত এইবিলাক মোৰ চাগে দেখি পাওঁ, কেমেৰা দেখি নাপাব, এই নাকৰ এইবিলাকত হোৱাইট টিচাৰ্ছ এনেকুৱা আৰু ব্লেক পৰে, মোৰ ব্লেক পৰিছে নাকৰ ছাইডত আৰু ওপৰত। এতিয়া চাগে ফ্ৰণ্ট কেমেৰাত অকণমান বগা বগা দেখিতো মানুহজনী, তো সেইটো কাৰণে গম নাপাব চাগে, দেখা কিন্তু পৰিছে। মই পাৰিলে ফটো ছাইডত লগাই দিম, মোৰ নাকত এনেকুৱা এনেকুৱা পৰিছে। এতিয়া সেইটো এইটো লগাম, এইটো ৱাওৰ লগাম, মই এইটো লগাম ৱাওৰ হয়। আৰু তাৰ লোৱাৰ একে একে ভাস্কৰ মুখখন ভালদৰে ধুই ল'ব লাগে, মই ধুই ল'লোঁ। তাৰপিছত গৰম পানী, এই মই গৰম পানী লৈছোঁ, এয়া বাতিত গৰম পানী মানে ষ্টিম ল'ব লাগে, ধোৱাটো মুখত ল'ব লাগে। তাৰপিছত মই ধোৱাটো গৰম পানী লৈ লওঁ, তাৰপিছত আৰু কৰোঁ ধোৱাটো ল'ব লাগিলে এখন কাপোৰ ল'ব লাগে, তেতিয়াহে ধোৱাটো মানে মুখত পৰিব, এনেকৈ লৈ এনেকৈ। তাৰপিছত আৰু দেখা দিছিলে মানে মোক এনেকুৱাতে পৰি যায়, মোৰ ষ্টিমটো লোৱা হৈ গ'ল পূৰা, দেখিছে মই এনেকৈ খামি গৈছোঁ, কাৰণ ধোৱাটো লাগিছে ন সেইটো কাৰণে। আৰু এতিয়া এইখিনি মুচি লওঁ ভালদৰে, তাৰপিছত এইটো ৱাৰ মই অনলাইন আনিছোঁ, আচলতে এইটো নতুনকৈ আনিছোঁ, এইটো খোলাই নাই। এইটো এইটো ওলোটা দেখি নহয় এইটো, এতিয়া মই এইটো লগাম, এইটো ব্ৰাছেদো লগাব পাৰি, কিন্তু মোৰ ব্ৰাছবিলাক মই অনা নাই, চাৰিআলিতে আছে, এতিয়া ইয়াতে একো অনা নাই। এতিয়া মই হাতেদি লগাম, আৰু হাতেদি লগালেও একো নহয়, আৰু কিন্তু চকুত নলগাকৈ লগাব। আৰু ডাবল লেয়াৰ কৰি লগাব লাগিব, এবাৰ এনেকৈ লগালোঁ আৰু এনেকৈ এনেকৈ লগাব যাতে পুৰা ভিতৰত সোমাই যায় এইটো বস্তু। মই নাকৰ ওচৰত বেছিকৈ লগাম, কাৰণ মোৰ নাকত যিহেতু বেছিকৈ আছে। পুৰা নটিচ কৰিব লাগিব, কাৰণ নহ'লে এইটো প্লাষ্টিকৰ নিচিনা পিছত দেখিব, আপোনালোকে উঠাই দিব লাগে, যদি আইব্ৰুত লাগে আইব্ৰু উঠি আহিব একেবাৰে।
আৰু মই আপোনালোকক ভিডিঅ'ৰ আগতে কৈছোঁ যে কি মই অনলাইন কিবা এটা পূজা বুলি লৈছোঁ, সেইছোঁ কি লৈছোঁ এইটো দেখাম, এইটো মানে শুকোৱালৈকে মই ভাবিছোঁ সেইটো দেখাই লওঁ, তেতিয়ালৈকে এইটো শুকাব আৰু লাহে লাহে শুকাইছে কাৰণে মই মুখত বেছি মেলিব পৰা নাই, টানি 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 ধৰিছে এইখিনি, মানে লাহে লাহে শুকাইছে যিহেতু এইটো মাস্ক হয় ন, আৰু মাস্কটো মাস্কটো মানে পূৰা এনেকৈ যেতিয়া শুকাই যায় মানে স্কিনটো এনেকৈ টানি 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 আৰু ফুটটো হাতেৰে এইটো মাৰিলোঁ, স্কিনটো এনেকৈ টানি টানি লৈ যায়, এতিয়া মই মানে টানি আছে সেইটো কাৰণে বেছি মেলিব পৰা নাই, হাৰিব পৰা নাই, আৰু তেনেকৈ আপোনালোকক কৈছোঁ বুজি পাব আৰু কি লৈছে এইটো এতিয়া দেখাই আছোঁ বাৰু। এইটো লৈছোঁ, এইটো স্মাৰ্ট ৱাটচ হয়, ফ্লিপকাৰ্টৰ পৰা লৈছোঁ কাৰণ মই এইটো খুলি মেলি চালোঁ, এইটো যোৱাকালিয়ে আহিলে তো মই খুলি মেলি চালোঁ, তাৰপিছত আজি ভাবিলোঁ ভিডিঅ'টো কৰিছোঁ যেতিয়া এইটো দেখাইতো পূজাত লোৱা যিহেতু, আৰু এইটো চাগে এনেকেই ইয়াতে সোমোৱা থাকে তেনেকৈ ওলাব আৰু এইটো পূৰা ফোনৰ লগত কানেক্ট কৰি ল'ব পাৰি, এইটো এতিয়া আপোনালোকে চাগে কেমেৰা দেখা নাই, এতিয়া ইয়াতে ফোন ফোন কলৰ হেৰি আছে, হোৱাটছআপৰ আছে, মানে চব আছে ইয়াতে, চব কানেক্ট কৰি ল'ব পাৰি, আৰু এইটো কালাৰটো হৈছে কেমেৰাত আহিছে মানে ব্লু কালাৰ, মানে ব্লেক ব্লু তেনেকৈ আছিলে আৰু মোৰ এইটো কালাৰ ভাল লাগিছিলে সেইটো কাৰণে, আৰু ইয়াতে এটা কি বস্তু আছে আছে ইয়াতে আছে চাৰ্জাৰডাল, চাৰ্জাৰডাল হ'ল চাৰ্জাৰৰ যোনটো পইণ্টটো থাকে ন, সেইটো মোবাইল চাৰ্জাৰৰ পইণ্টটো দিয়ে হৈ যায়, সেইটো ইয়াতে পিনটো থাকে কাৰণে, এইডাল হৈছে চাৰ্জাৰডাল, আৰু চাৰ্জাৰডাল ইয়াতে পিছফালে এইটো হ'ল মেগনেট কানেক্টেড হয়, এনেকৈ লগাই দিব লাগে, এইটো মেগনেট কানেক্টেড এনেকৈ লগাই দিলে এইটো মেগনেট কানেক্টেড হয় আৰু এইটো চাৰ্জাৰৰ পইণ্টত লগাই দিলে হয়, আৰু এইটো মই অকণমান অকণমান মানে ফোনৰ লগত মিলাই দিছে, এও মিলাই দিছে, মই মিলোৱা নাই, টাইম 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 মিলাই দিছে, অকল চিম কানেক্টটো কৰা নাই, ইয়াতে চিম কানেক্টটো কৰিব লাগিব, তাৰপিছত আৰু ইয়াৰে লগত থাকে এখন ৱাৰেণ্টি কাৰ্ড থাকে, 1 ইয়াৰ ৱাৰেণ্টি আছে, তো এখন আছে ৱাৰেণ্টি কাৰ্ড, তাৰপিছত এখন কেছ মমোখনো দিয়ে ইয়াতে, আৰু যিহেতু আৰু এয়া আৰু এইখিনিয়ে থাকে এনেকৈ, আৰু এইখন ভালদৰে ধৰিব লাগিব কাৰণ কিবা কাৰণত যদি এবছৰৰ ভিতৰত বেয়া হয় বা কিবা হয় এইটো ঠিক কৰিব পৰা যাব, এইটো এবছৰ ৱাৰেণ্টি থাকে, আৰু এইটো হৈছে মোৰ পূজাৰ ফাৰ্ষ্ট গিফ্ট, আৰু এইটো হাজবেণ্ডে দিলে, আৰু অনলাইন শ্বপিং আহি আছে, অনলাইনত যিবিলাক শ্বপিং কৰিছোঁ একেলগে আহি লওক, তাৰপিছত আৰু আপোনালোকক দেখাম গোটেইখিনি কোনে কি ল'লে কি ক'লো, অকল ভণ্টিটো দেখাব নোৱাৰিম কাৰণ তাই যাবগৈ, তাইতো বাৰু ছাইডত ফটো তাইও ল'লে কিবা, তাৰপিছত তাই কাপোৰটো অহা নাই, বাকী কিবা অলপ চলপ ল'লে তাইও, আৰু যিটো লৈছে মই ছাইডত পাৰিলে ফটো লগাব যদি পাৰোঁ, ইমানখিনি মই নাজানো এডিটত কাৰণ মই নতুন নতুন এডিটৰ এডিট কৰাহে হৈছোঁ ভিডিঅ'বিলাক, ইমানখিনি নাজানো, যিখিনি যদি পাৰোঁ লগাই দিম, আৰু এইখিনি আৰু এইটো মোৰ ফাৰ্ষ্ট পূজা গিফ্টটো আহিলে আৰু সেনে হৈছে আৰু, আৰু 5 মিনিটমান লাগিব, তাৰপিছত আপোনালোকক লগ দেখাই আছোঁ কেনেকৈ কি কৰোঁ, মই আপোনালোকক অলপ আগতে কৈছিলোঁ যে 5 মিনিটমান পিছত আৰু শুকাই যাব, আৰু এইটো 5 মিনিটমান হৈ গ'ল আৰু চাওকচোন পূৰা শুকাই গ'ল, এনেকৈ এনেকৈ মানে মুখত আৰু ক্ৰীম লগালে যেনেকুৱা হৈ যায় হাতত নাই লগাইছোঁ, অকণমানো নাই লগা মানে সেইটো শুকাই গ'ল, আৰু এইটো ওলাব লাগিব এনেকৈ প্লাষ্টিকৰ নিচিনা এনেকৈ উঠাই উঠাই, আৰু বিশেষকৈ তলৰ পৰা ওলাব যিহেতু য'ত আমাৰ ফেচত হেয়াৰ থাকে ন সৰু সৰু, কিছুমানেতো থ্ৰেডিং কৰি বা ওলাই দিয়ে, মই নোৱাৰোঁ থ্ৰেডিং কৰিব, কৈছোঁ মোৰ চেঞ্চিটিভ স্কিন হয়, মোৰ গুটি ওলায়, সেইটো কাৰণে যি সৰু সৰু হেয়াৰ থাকে সেইখিনিও মানে এনেকৈ ওলাই যাব, মানে ফেচত যি এক্সট্ৰা থাকে আৰু সেইখিনি ওলাই যাব, সেইটো কাৰণে এনেকৈ তলৰ পৰা উঠাব লাগে, অকণমান দুখ পায় উঠাওঁতে তথাপিও, দেখিছেনে প্লাষ্টিকৰ নিচিনা এনেকৈ, একো নাই বাৰু, চুলিত যিখিনি লাগে গৰম পানী লৈ যদি এইখিনি গুচাই দিওঁ ধুনীয়াকৈ গুচি যাব, আৰু এইখিনি মই কাপোৰ দি গুচাম লাগিব, যিহেতু কৈছোঁ মোৰ এইবিলাক ঘামি থাকে কাৰণে এইখিনি ভালদৰে শুকোৱা নাই, বাকী এইখিনি পূৰা এনেকৈ ওলাইছে, আৰু আপোনালোকৰ যদি ফেচত থাকে বেছিকৈ তেতিয়া ইয়াতে মানে এতিয়া কেমেৰাত দেখা নাপাব কিন্তু এনেকৈ অনাৰ পিছত দেখা পাব যে ইয়াতে মানে ব্লেক ডিচাইজ বা হোৱাইট ডিচাইজবিলাক ইয়াতে ওলাই ওলাই আহে, তো এতিয়া মোৰ
এইবিলাক বহুতখিনিয়ে কমি গ'ল। এতিয়া কেমেৰাত ধৰিব পাৰিছে নে নাই নাজানো, কিন্তু মোৰ মানে এনেই নিজে গম পাইছোঁ চাই পেলাই কমি গ'ল। তো এয়াই আৰু, এতিয়া মই মুখখন ভালদৰে ৱাছ কৰি লওঁ, তাৰপিছত একো ক্ৰীম চিম দিব নালাগে, মুখত ৱাছ কৰি ল'লে হয়, তাৰপিছত আপোনালোকক আৰু লগ পাই আছে। তো এইখিনিয়ে মই মুখ ধুই আহিলোঁ এতিয়া, আৰু নিজকে নিজে বহুত চাফা চাফা লাগিছে, কাৰণ বহুতদিন একো কৰা নাছিলোঁ, যিহেতু মই বেলেগ একো কৰিব নোৱাৰোঁ, সেইটো কাৰণে মই একো বিশেষ নকৰোঁৱে। তো আজি এইটো দিলোঁ আৰু অকণমান নিজকে চাফা লাগিছে, আৰু পিম্পলছ আছে যদিও এইটো আৰু লাহে লাহে কমি যাব, এইবিলাক অহা বস্তু আহিব যোৱা বস্তু যাব, ইমান গুৰুত্ব দিলেও নহ'ব সেইটো কাৰণে। আৰু এইখিনি ভিডিঅ'ই আজি কৰিলোঁ, ভাবিলোঁ এইখিনিতে ভিডিঅ'টো সামৰণি কৰোঁ। যি পাৰোঁ যেনেকৈ পাৰোঁ এনেকৈ ভিডিঅ' কৰি গৈ আছোঁ, আশা কৰোঁ আপোনালোকে সকলোৱে চাই ভাল পাব আৰু ছাপোৰ্ট কৰিব, যিহেতু নতুন হয় এনেকৈ ভিডিঅ'বিলাক কৰি আছোঁ আৰু। ভাল হয় বেয়া হয় ভালদৰে মই নাজানো, আপোনালোকে জনাব কেনেকুৱা হয় কেনেকুৱা নহয়, সেইটো কাৰণে ভিডিঅ'বিলাক এনেকৈ আৰু কৰি গৈ থাকিম ভিডিঅ'। আৰু আজিৰ ভিডিঅ'টো এইখিনিতে সামৰণি কৰোঁ। যদি মোৰ ভিডিঅ'বোৰ চাই ভাল লাগে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যে ভিডিঅ'বোৰ কেনেকুৱা লাগে, আৰু লগতে থকা বেল আইকনটো দবাই দিব যাতে আহিবলগীয়া প্ৰতিটো ভিডিঅ' আপোনালোকে চাব পাৰে। বাই বাই।